নমস্কাৰ নমস্কাৰ মানে বন্ধুক যোৱা কালি আমাৰ এইটো ষ্টুডিঅ'তে আসলতে আমাৰ সিএম ডাঙৰীয়া আহি বহুত ডাঙৰ ডাঙৰ কথা কৈ গ'ল। গতিকে আজি আমি আকৌ আপোনালোকৰ মাজলৈ পুনৰ নিমন্ত্ৰণ জনাই আনিছো আমাৰ অন্য এজন অসমৰ বিশিষ্ট ব্যক্তি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। ডাঙৰীয়া নমস্কাৰ। আচলতে ডাঙৰীয়া প্ৰথমতে যিটো এণ্টি মাৰোঁতে হাঁহি দিছে, কিছু দিছে পাত দিয়ে আপুনি ইমান ধুনীয়া হাঁহি ক'ত শিকিলে ছাৰ কওকচোন বাৰু। মানে না আকৌ এবাৰ আকৌ এবাৰ আকৌ এবাৰ আমাৰ দৰ্শকসকলে চাব বিচাৰে আপোনাৰ এই মৰম লগা হাঁহিটো। মৰম লগা শকত আবত পোৱালিটো কৃষ্ণ হব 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 ইমান কিয় হাঁহি থাকিব নালাগে। পিছে আপুনি মানুহক ঠগা আৰু এনেকে হাঁহি মৰাৰ বাহিৰে কিবা বেলেগ জানেনে? আৰু প্ৰতিভা বহুতখিনি দেখিলো। এতিয়া বিশেষকৈ আচলতে আমাৰ দৰ্শকৰো মেইন প্ৰশ্ন আচলতে আজিৰ অনুষ্ঠানটোৰ সকলোৰে প্ৰশ্ন যে বৰ্তমান কেবক লৈ অসমত কিমান কি বিতৰ্ক চলি আছে আপুনি দেখি আছে। বহুতে আপোনাক কাটি মাৰিব কৈ আছে, হয়তো আপুনি হয়তো ঠিক নাই, আপোনাক আমি নেক্সট টাইম আমাৰ মঞ্চত লগ পাওঁ নাপাওঁ, হয়তো আপোনাক কোনোবাই কি ঠিক ন মই কথাটো কৈছোঁ কি ঠিক, হয়তো আপোনাক কোনোবাই দিনাখন কিবা কৰি দিবও পাৰে, কৰিম কৰিম কৈ আছে কি ঠিক। হয়তো মই আজি আপোনাক এই মঞ্চলৈ মাতিবৰ কাৰণে ফোন কৰিছিলোঁ, হয়তো কাইলৈ আপোনাক মই ফুলৰ মালালৈ যাব লগা হ'ব পাৰে, আপোনাৰ বগা বৰ নাপায় কিছু যি কি নহওক মুঠতে আপুনি এই কেবখনক লৈ মানে আপুনি কি ক'ব আচলতে? এপৰ জৰিয়তে মেক্সিমাম 5,40,000 মানুহে মেক্সিমাম বুলি কৈছোঁ, তাৰ ভিতৰতো বহুতে তোৰ কেবত এপ্লাই নকৰে, মেক্সিমাম 3-4 লাখ মানুহে কেবৰ জৰিয়তে নাগৰিকত্ব পোৱাৰ সম্ভাৱনা আছে। আবেদন কৰিব লাগিব, এপ্লিকেশ্যন হ'ব, এপ্লিকেশ্যন পৰ্যালোচনাৰ পিছত নাগৰিকত্ব পাম। ডাঙৰীয়া আপুনি যে কৈছে যে মেক্সিমাম 3-4 লাখ মানুহ ন, অসমত বৰ্তমান যিকোৰা জুই লাগি আছে, মানে যিকোৰা জুই বৰ্তমান অসমত জ্বলি আছে, অসমৰ ৰাইজৰ হৃদয়ত জ্বলি আছে, সেইকোৰা জুই জ্বলি থকাৰ সময়ত বাৰু আপুনি এই 3 লাখৰ ঠাইত 3টা বাংলাদেশীকো অসমত ৰাখিব পাৰিম বুলি বাৰু আপুনি ভাবেনে? যদিহে আমাৰ অসমীয়া মানুহে গৈ আপোনাৰ ঘৰতে হামলা কৰি দিয়ে, আপোনাৰ এনেই নাই কিয়া মাথা খালী হৈ আছে, এই ছাইডত থকা কেইডাল যদি সুৰাই দিয়ে আপুনি বাৰু এই বাংলাদেশী সোপা মানে আপোনাৰ ঘৰতে সংস্থাপন দিব পাৰিবনে? হাঁহি মাৰিছে চাহ দুষ্টটো। বাৰু প্ৰশ্নটো উত্তৰ দিয়ক যে আপোনাৰ এই যিপাত যিপাত পেট আচলতে আপুনি খাই খাই বনাইছে, আমাৰ অসমৰ ৰাইজৰ বৰ্তমান যিটো অৱস্থা হৈ আছে, দাৰে ঘপিয়াই যদি সেইটো দুফাল কৰি দিয়ে আপুনি বাৰু এই বাংলাদেশীখিনিক আপোনালোকৰ ঘৰত তেতিয়া ৰাখিব পাৰিবনে? ছাৰ হাঁহি চোৱা বাৰু যি কি নহওক আচলতে ছাৰে এটাই জানে যে মই নিজে খাব লাগে, মোৰ নিজৰ পেটটো ডাঙৰ কৰিব লাগে, গতিকে বেলেগৰ কথা চিন্তা কৰি লাভ নাইকিয়া। আমি জিকিব লগা আছে, আমাৰ যদি গাড়ী ৰাখিবলগীয়া আছে, গতিকে আমি আমাৰ কেবিনেট ছেট এখন আমি ৰাখিবই লাগিব, এখন আমাৰ অসমত গৃহীত কৰিবই লাগিব আমাৰ ছাৰৰ মতে। ছাৰে আচলতে হাঁহি হাঁহি উৰাই দিছে কথাবোৰ, আৰু যিমান যি হ'লেও ছাৰৰ লগত কথাত নোৱাৰি, ছাৰৰ বিশিষ্ট গুণ আছে কথা কোৱা, নচা, হঁহা, ছাৰৰ সমান আৰু কোনে পাৰিব? যি কি নহওক ছাৰৰ আচলতে মাথাত চুলি নাথাকিব পাৰে, কিন্তু ছাৰৰ টেলেণ্ট বহুত আছে, গতিকে ছাৰক বিশেষ একো নকওঁ। ধন্যবাদ ছাৰ অনুষ্ঠানলৈ অহাৰ বাবে। আৰু যি কি নহওক আমি সদৌ শেষত আচলতে এটি নতুন ভিডিঅ' ক্লিপ আচলতে যিটো আমি ইউটিউবত পাইছিলোঁ, কোনোবা এটা চেনেলত আপলোড কৰিছিলোঁ, আমি তেখেতৰ পৰা যুগুত কৰি গোটাই আনিছোঁ, আৰু সেই ভিডিঅ'টো আমাৰ ছাৰ আৰু আৰু কেইজনমান আছে আপোনালোকে চিনি পায়, তেওঁলোকে একেলগে নৃত্য কৰিছিলে, গতিকে সেই নৃত্যভাগ চাই আচলতে আমাৰ আজিৰ অনুষ্ঠানটো সামৰণি মাৰিব লাগিছে। গতিকে বন্ধুসকল এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজলৈ আৰু আহি থাকিব, আহক আমি এই নৃত্যটো বহুত